হেল্ল' ফ্ৰেণ্ডছ, ৰান্ধনীয়াল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ ওলকবিৰে বনোৱা লোকেল মুৰ্গীৰ মাংসৰ ৰেচিপি। যিহেতু উৰুকাও আহি আছে, আপোনালোকে ৰেচিপিটো ছেভ কৰিব পাৰে। একেবাৰে কম তেল দি বনাইছোঁ, লগতে সহজ পদ্ধতিত। ইয়াতে স্কিনৰ লগত লৈ লৈছোঁ সৰু সৰু টুকুৰাত কাটা, আৰু এইখিনি ধুই ল'লোঁ। এতিয়া পিঁয়াজ ডাঙৰ চাইজৰ এটা, নহৰু, আদা এইখিনি লৈ ল'লোঁ পৰিমাণ অনুসৰি। কেঁচা জলকীয়া দুটা, হালধিৰ গুড়িখিনিও একেলগতে দি লওঁ। লগতে জিৰা গুড়ি আধা চামুচতকৈ অলপ বেছি, ধনিয়া গুড়িও আধা চামুচতকৈ বেছি, গৰম মছলা গুড়ি লৈছোঁ, আৰু মিট মছলা গুড়ি প্ৰয়োজন অনুসৰি, অকণমান জালুকৰ গুড়ি। এইখিনিৰ পৰা পেষ্ট বনাই ল'ম। পানী অলপো দিয়া নাই, পেষ্টটো ৰেডি হৈ গ'ল। আৰু মাংসখিনিত যাতে পানী অলপো নাথাকে, আৰু কেঁচা মিঠাতেল দি দিলোঁ নিমখ সোৱাদ অনুসৰি। এইখিনি এতিয়া মেৰিনেট কৰি ল'ম। মছলাখিনিও একেলগতে দি ল'লোঁ, তেতিয়া সহজ হয়। আৰু এনেদৰে মেৰিনেট কৰি বনালে মাংসটোৰ টেষ্টো বাঢ়ে। গোটেইখিনি ভালদৰে সানি ল'ম। ইয়াতে মাংস 1 কিলোতকৈ অলপ কম আছে। মুৰ্গীটো যিহেতু ডাঙৰ, টুকুৰাবিলাক অলপ সৰু সৰুকৈ কাটি লৈছোঁ, আৰু এইখিনি আধা ঘণ্টাৰ বাবে ৰাখি দিছোঁ। মিঠাতেল গৰম কৰি লৈছোঁ। ভালদৰে গৰম হোৱাৰ পিছত ইয়াতে তেজপাত দুখিলা, লগতে গোটা নহৰু দি দিছোঁ কেইকমান। অলপ ৰঙচুৱা হোৱাৰ পিছত পিঁয়াজ 3টা মিডিয়াম চাইজৰ। পিঁয়াজটো পৰিমাণ অনুসৰি দিব মাংসৰ, যদি বেছি হয় তেতিয়াও বেছি মিঠা হৈ যায়। এইখিনি এতিয়া ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল, এতিয়া মেৰিনেট কৰি ৰখা মাংসখিনি দি দিম। মাংসটো এটা পিঁয়াজ গ্ৰাইণ্ড কৰি দিয়া হৈছিলে। টোটেল ইয়াতে মই 4টা পিঁয়াজ লৈছোঁ মিডিয়াম চাইজৰ। এতিয়া এইখিনি লৰাই লৰাই 5 মিনিটমান হাই ফ্লেমত ভাজি ল'ম। আৰু এইখিনি এতিয়া ঢাকন মাৰি সিজিবৰ কাৰণে ৰাখি দিম। গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিছোঁ আৰু মাজে মাজে লৰাই আছোঁ। পানীখিনি শুহি যোৱালৈকে এনেকৈয়ে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি এইখিনি ভাজি থাকিম। আৰু ইয়াতে গৰম মছলা, ইলাইচি, ডালচেনি, লং এইখিনিৰ পৰা এটা পেষ্ট বনাই ল'লোঁ। ঢাকনিখন গুচাই মাজে মাজে লৰাই আছোঁ। দেখিছেনে, পানীখিনি প্ৰায় শুহি গৈছে আৰু মাংসখিনিও আধালৈকে সিজি গ'ল। এতিয়া ইয়াতে ওলকবি এটা দিছোঁ কোমলীয়া বাবে। অলপ টুকুৰাকেইটা ডাঙৰ কৰি ৰাখিছোঁ, লগতে আলু 2টা ডাঙৰ টুকুৰাত কাটা। এইখিনিও এতিয়া এনেদৰেই ভাজি থাকিম যেতিয়ালৈকে মছলাটো শুকান হৈ নপৰে। কিছু সময়ৰ পিছত দেখুৱাইছোঁ তেলটো অলপ অলপ নিগৰি ওলাইছে। যিহেতু মই বহুত বেছি তেল ব্যৱহাৰ কৰা নাই, সেইকাৰণে এইটো সঘনাই লৰাই আছোঁ। আপোনালোকে বিচাৰিলে তেলৰ পৰিমাণটো অলপ বঢ়াই ল'ব পাৰে, কিন্তু এনেকৈ বনালেও খাবলৈ টেষ্টি হয়। এয়া দেখিছেনে, একেবাৰে শুকান হৈ গৈছে, মছলাখিনি লাগি ধৰিছে। এতিয়া ইয়াতে পানী দি দিম মাংসখিনি সিজিবৰ কাৰণে। যিহেতু মুৰ্গীটো অকণমান ডাঙৰ হয়, সিজিবৰ কাৰণে অলপ সময় লাগিব। পানী কিন্তু একেবাৰতে নিদিব, অলপ অলপ ছটিয়াই এনেদৰে ঢাকনি লগাই দি দিব। মই ইয়াতে প্ৰায় 2বাৰমান পানী দিছোঁ। এইখিনি প্ৰায় সিজি গৈছে। সিজি যোৱাৰ পিছত মই পুনৰ মছলাখিনি শুকান হোৱালৈকে ভাজি ল'লোঁ ঢাকনি নিদিয়াকৈয়ে। এতিয়া ইয়াতে আঞ্জাৰ কাৰণে পানী দিম। পানী কিন্তু মই ইয়াতে গৰম পানীয়ে ব্যৱহাৰ কৰিছোঁ। যিহেতু মাংসখিনি সিজি গৈছে, সেইকাৰণে বহুত বেছি পানী দিয়া নাই। ইয়াতে কেঁচা জলকীয়া 1টা দিলোঁ, লগতে গৰম মছলাখিনি। গোটেইখিনি লৰাই ঢাকন মাৰি মিডিয়াম আৰু ল' ফ্লেমৰ মাজত ৰাখি দিম। আৰু কিছু সময়ৰ পিছত দেখুৱাইছোঁ মই বিচৰা ধৰণেই গাঢ় হৈছে। অলপ পাতলকৈ জোল ৰাখিছোঁ, কাৰণ ওলকবি আৰু লোকেল মুৰ্গীৰ মাংসৰ জোলটো এনেকৈ ৰাখিলে ভাল লাগে খাবলৈ। ঠাণ্ডা হ'লে আৰু অলপ যিহেতু গোট খাব। আৰু অলপ সময় ঢাকি ৰাখি দিছিলোঁ। এইটো ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি হৈ গৈছে। একেবাৰে কম তেল দি বনাইছোঁ আৰু চিম্পুলকৈ বনাইছোঁ, কিন্তু খাবলৈ খুবেই টেষ্টি হৈছিলে। যদি আপোনালোকেও ভাল পাইছে ৰেচিপিটো চাই, প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ।